সংঘাত নহয়, এইবাৰ হাতী মানুহৰ বন্ধুত্ব। পাছে পোহনীয়া হাতীৰে নহয়, এটা বনৰীয়া হাতীৰ সৈতে বন্ধুত্ব স্থাপন গাঁওবাসীৰ। নগাঁৱৰ চামগুৰিৰ দৃশ্য এয়া। ৰাজ্যত হাতী মানুহৰ সংঘাত বৃদ্ধি পোৱাৰ সময়তে এইবাৰ এটি বনৰীয়া হাতীৰ সৈতে বন্ধুত্ব স্থাপন কৰিছে চামগুৰিৰ ৰঙাগৰা চাহ বাগিচাৰ স্থানীয় ৰাইজে। ৰঙাগৰা চাহ বাগিচাত মৰণকাটোৰ যন্ত্ৰণাত ছটফটাই থকা এই বনৰীয়া হাতীটোৰ চিকিৎসাৰ বাবে উঠি পৰি লাগিছে গাঁওবাসী। হাতীটো সুস্থ কৰি তোলাৰ নিমিত্তে হাতে হাতে কল লৈ তাত ঔষধ ভৰাই বনকৰ্মীৰ লগতে চিকিৎসা চলাইছে গাঁওবাসীয়ে। গাঁওবাসীৰ এই শুশ্ৰূষাত ক্ৰমাৎ সুস্থ হৈ পৰা হাতীটোৰ এতিয়া সলনি হৈছে আক্ৰমণাত্মক স্বভাৱ। মানুহৰ মাজত থাকি ভাল পোৱা হৈছে বনৰীয়া হাতীটোৱে। হাতীটোৱেও বুজি পাইছে গাঁওবাসীৰ মৰম স্নেহ, যাৰ বাবে এতিয়া সাধাৰণ লোকৰ সৈতে গঢ়ি উঠিছে বনৰীয়া হাতীটোৰ বন্ধুত্বপূৰ্ণ স্নেহ। এদিন আমি চিকিৎসা কলৰ জৰিয়তে টেবলেট খুৱাই থকা হৈছে আৰু বৰ্তমান বহুতখিনি ইম্প্ৰুভ হৈছে। সি খোজো কাঢ়িব পাৰিছে, কিন্তু খোজটো খুব বেছিকৈ দিব নোৱাৰিলেও কাঢ়িছে আৰু প্ৰায় 4-5 কিলোমিটাৰ সি অতিক্ৰম কৰিব পাৰিছে। নগাঁৱৰ পৰা ৰকিবুল ৱাহিদ, ৰিপৰ্ট ইটিভি ভাৰত, অসম।